হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ সকলোৰে? আৰু মোৰ আজি দিনটো আচলতে খুবেই বেয়া বুলি ক'ব নোৱাৰি, কিন্তু এটা মানে বহুত ডাঙৰ মোৰ মিষ্টেক হৈ গ'ল। সেই মিষ্টেকটো কি হ'ল, মানে মই 31 ডিচেম্বৰৰ দিনাখন বছৰ শেষ বুলি ভিডিঅ' বনাইছিলোঁ, আৰু সেই ভিডিঅ'টো মই এডিট কৰি আছিলোঁ। আজি হৈছে 2023ৰ 1 তাৰিখ, জানুৱাৰীৰ 1 তাৰিখ, আৰু মই ব্লগটো এডিট কৰি আছিলোঁ। তো এডিট কৰি থাকোঁতে কি হ'ল, মোৰ মানে আজি ফোনটো অলপ হেং হৈ গৈছিল, আৰু সেইকাৰণে মই ভিডিঅ'টো এডিট কৰি উঠি যিবিলাক মানে ভিডিঅ' আছিল সৰু সৰুকৈ, সেইবিলাক ভিডিঅ' মই ডিলিট কৰি দিছিলোঁ। ডিলিট মানে মই একদম ট্ৰেচৰ পৰাই ডিলিট কৰি দিছিলোঁ। আৰু এতিয়া ভিডিঅ'টো বনাই মানে কি হ'ল, হঠাৎ মোৰ ভিডিঅ'টো মানে কিবা ইনভেলিড দেখালে, আৰু কিবা হ'ল হৈ মানে বহুত প্ৰব্লেম দেখালে, আৰু প্ৰব্লেম দেখাই মোৰ মানে এডিট মানে এডিট মোৰ গোটেই হৈয়ে গৈছিল। লাষ্ট মই ইউটিউবত দিবলৈ বাকী আছিল, তো মোৰ গোটেই ভিডিঅ'টো উৰি গ'ল। মই বহুত চেষ্টা কৰিলোঁ, ভিডিঅ'টো বহুত চালোঁ, কিন্তু মই নোৱাৰিলোঁ। তো সকলোৱে যাতে মোক বেয়া নাপায় সেইটো কাৰণে, তো মই ফাৰ্ষ্ট টাইম এনেকৈ ভিডিঅ' কৰিছোঁ। আচলতে মই এনেকৈ ভিডিঅ' কৰিব নোৱাৰোঁ, কিন্তু ফাৰ্ষ্ট টাইম 31 ডিচেম্বৰৰ দিনাৰ পৰা আৰম্ভ কৰিছিলোঁ। তো মই এনেকৈ ফাৰ্ষ্ট টাইম ভিডিঅ' বনাইছিলোঁ, কিন্তু জানো কি হ'ল, মোৰ ভুল হৈ গ'ল। তো সকলোৱে যাতে মোক বেয়া নাপায় সেই ভিডিঅ'টো তেনেকৈ গুচি যোৱাৰ বাবে, তো আপোনালোকে বেয়া নাপাব। কিন্তু আজি 1 তাৰিখ বুলি ৰাতিপুৱাৰে পৰা মই ভিডিঅ' কৰিছোঁ, তো মই সেইটো ভিডিঅ' তো মই এতিয়া সেইটো ভিডিঅ' এডিট কৰোঁ, আৰু সেইটো মই এবাৰ ভালকৈ এডিট কৰিম যাতে কোনো ধৰণৰ প্ৰব্লেম নহয়। তো মই সেইটো ভিডিঅ' এডিট কৰোঁ, আৰু এডিট কৰি কিনে ইউটিউবত মই আপলোড দিম। আজি দিব পাৰোঁ নে নোৱাৰোঁ চাওঁ, যদি আজি নোৱাৰোঁ তেতিয়াহ'লে কালি হ'লেও দিম। কিন্তু মোৰ এতিয়া মনটো খুব বেয়া লাগিছে, কাৰণ মোৰ সেই ব্লগটো মোৰ বহুত ডাঙৰকৈ বনাইছিলোঁ আৰু খুব এনজয়মেণ্ট কৰিছিলোঁ সকলোৰে লগত 31 ডিচেম্বৰ বুলি। কিন্তু আচলতে হয়তো কিবা ভগৱানে কিবা ৰং চাইছিলে নেকি মোৰ, এনেকৈ মানে ভিডিঅ'টো গুচি গ'ল। মোৰ মনটো মানে বহুত খুব বেয়া লাগিছে, আৰু মই মানে একদম বুজাব নোৱাৰোঁ কিমান বেয়া লাগিছে। তো মানে প্লিজ মোক যাতে কোনো বেয়া নাপায় 31 ডিচেম্বৰৰ ভিডিঅ' নাপালোঁ বুলি। তো সেয়াই আছিল মোৰ ক'বলৈ এই ভিডিঅ'টো। তো মই সৰুকৈ এই ভিডিঅ'টো এইকাৰণে বনালোঁ, তো মই এতিয়া এডিট কৰি আছিলোঁ, কৰি কৰি হঠাতে তেনেকৈ হৈ গ'ল, আৰু মই ভাবিলোঁ যে লগলগ আপোনালোকলৈ এই ভিডিঅ'টো বনাওঁ। তো সেয়াই আছিল মোৰ এইখিনি ক'বৰ কাৰণে।